Hello everyone, Moyohim currently BSc first year student at Tezpur University. CUET UG exam or result out hoar loge Bottoman University bilakor counselling process bilak start hoise. Delhi University ru joa kali phase 1 counselling start hoise. Tezpur University etialoke hoa nai. Eibilak moi update di aso tomalok di thagim. Kintu eikhinite moi eta bahut query pai aso je tomalokor question pai aso je counselling process mane ki? Counselling ami keneke korim? আসলতে এই বস্তুটো বহুতে জানে কিন্তু কিছুমানৰ অলপ কোবা ডাউট আছে হয়তো জানিও তেওঁলোকে বস্তুটো কাউন্সেলিংটো এক্স্যাক্টলি কি হেতু বস্তু বুজি পোৱা নাই তাৰ বিষয়ে মই ভিডিওটোত কম যদি তোমালোকৰ কিবা ডাউট আছে তেতিয়া ভাল কথা আৰু যদি একেবাৰে আইডিয়া নাই তেনেহলে এই ভিডিওটো চালে গোটেইখিনি গম পাই যাবা মই ভিডিওটো স্টার্ট কৰিছো প্ৰথম কথা কাউন্সেলিং নো কি এতিয়া চাবা আমি যেতিয়া ক্লাস 10 ৰ পৰা ক্লাস 11 ত উঠো তেতিয়া আমি এখন নতুন স্কুলত যেতিয়া যাও আমাৰ বেলেগ একো কাম না থাকে আমি কি কৰো স্কুল বা কলেজখনত গৈ তাত এডমিশন লও হৈ যায় একেদিনৰ প্ৰসেস থাকে কিন্তু আমাৰ এতিয়া কম্পিটিটিভ এক্সাম বিলাকৰ ক্ষেত্ৰত যেতিয়া আমি ইনষ্টিটিউশন এখনত এডমিশন লব লাগিব যেহেতু আমি কম্পিটিটিভ এক্সামৰ থ্ৰু দি তাতে যাও গতিকে ডিজার্ভিং ক্যান্ডিডেট জনকে সেই সিটটো দিব লাগিব আৰু সেই বস্তুটোৰ কাৰণে এটা বিশেষ প্ৰসেস থাকে আমি হায়াৰ সেকেন্ডাৰী সময়ত বা ক্লাস 1 to 2 আমি এডমিশন লৈছিলো কিন্তু হেতু কাউন্সেলিং বুলি নকয় সেই বস্তুটো আমাৰ তাতে প্ৰসেস বিলাক না থাকে কিন্তু এই ইউনিভাৰ্সিটি ক্ষেত্ৰত বা আইআইটি এনআইটি বা ইনষ্টিটিউশন বিলাকৰ ক্ষেত্ৰত যিবিলাক আমি কম্পিটিটিভ এক্সাম দি পাও তাতে এডমিশনৰ এটা হোল প্ৰসেস এটা থাকে সিকোয়েন্স অফ প্ৰসেস থাকে সেই কাৰণে এই এডমিশন প্ৰসেসটো কাউন্সেলিং বুলি কোৱা হয় ঠিক আছে এতিয়া তোমালোকে CUET UG এক্সামৰ ক্ষেত্ৰত ৰিজাল্টৰ পাছত কাউন্সেলিং কেনেকে কৰিবা কাউন্সেলিংত কি কৰিব লাগে ঠিক আছে CUET UG ৰ ক্ষেত্ৰত তোমালোকৰ কাউন্সেলিংৰ প্ৰথম স্টেপটো হ'ব CUET ৰিজাল্টৰ পাছত যিখন তোমাৰ ডিজায়াৰ্ড ইউনিভাৰ্সিটি যিখন তোমাৰ ডিজায়াৰ্ড ইনষ্টিটিউশনত তুমি যাব বিচাৰিছা তাৰ পৰ্টেলত গৈ ৰেজিষ্ট্ৰেচন কৰা ঠিক আছে CUET UG এক্সাম তো NTA পাতে কিন্তু NTR ভূমিকা ৰিজাল্ট দিয়াৰ পাছত আৰু নাথাকে ইনষ্টিটিউশন বিলাকে নিজস্ব ইন্ডিভিজুয়াল পৰ্টেলত তেওঁলোকে এডমিশন বিলাক লয় গতিকে তোমালোকে প্ৰথমতে তাতে গৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু বৰ্তমান তেজপুৰ ইউনিভাৰ্সিটিৰ কাউন্সেলিং স্টার্ট হোৱা নাই অৰ্থাৎ ৰেজিষ্ট্ৰেচনৰ বস্তুটো ওপেন কৰি দিয়া নাই মই তলত লিংকটো দি দিম যেটো ওয়েবসাইট হেতু তোমালোকে চাই থাকিব পাৰিবা দিল্লী ইউনিভাৰ্সিটিৰ যোৱা কালি ফেজ 1 কাউন্সেলিং স্টার্ট হৈছে মানে ৰেজিষ্ট্ৰেচন প্ৰসেসটো স্টার্ট হৈছে ঠিক আছে এনেকে বাকি ইউনিভাৰ্সিটি বিলাকো তোমালোকে চাবা এটা প্ৰথম কাম হল ৰেজিষ্ট্ৰেচন কৰা ইন্ডিভিজুয়াল পৰ্টেলত গৈ দেন তোমালোকৰ কেইদিন মান পাছত কি দিব কোৰ্সৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে তোমালোকক খুলি দিব পৰ্টেলটো ঠিক আছে ৰেজিষ্ট্ৰেচন কৰিলা তাতে তোমালোকৰ গোটেই ডিটেইলছ বিলাক দিব লাগিব সব মাৰ্কশিট সাৰ্টিফিকেট সব তোমালোকৰ যেটো একদম বায়োডাটা বুলি ক'ব পাৰি আৰু গোটেই তোমাৰ পৰ্টফলিওটো তাতে থাকি গল দেন তোমালোকে কোৰ্সৰ কাৰণে এপ্লাই কৰিবা এই বস্তুটো বেলেগ হ'ব পাৰে এটা তেজপুৰ ইউনিভাৰ্সিটিৰ ক্ষেত্ৰত প্ৰত্যেক কোৰ্সৰ কাৰণে এক্সট্ৰাকে এপ্লাই কৰিব লাগে আৰু কিবা এটা ফিজ দিব লাগিব আকৌ দিল্লী ইউনিভাৰ্সিটিৰ ক্ষেত্ৰত তোমালোকে একেলগে গোটেই কলেজ বিলাক কোৰ্স বিলাক লৈ তাতে তোমালোকে প্ৰিফাৰেন্স দিব লাগে ঠিক আছে এই ক্ষেত্ৰত মই বেছি ভিতৰ না যাও জানিব লগা থাকিলে তোমালোকে ইন্টাৰনেটৰ পৰা ৰিসাৰ্চ কৰিবা আৰু পাৰিলে মই বাৰু ভিডিও বনাবৰ কাৰণে চেষ্টা কৰিম দেন ৰেজিষ্ট্ৰেচন হল কোৰ্সৰ কাৰণে এপ্লাই কৰিলা তাৰ পাছত তোমালোকৰ যে CUET ৰ মাৰ্ক থাকিব সেই মাৰ্ক বেসিছত ইনষ্টিটিউশন খনে যত এপ্লাই কৰিছিলা তেওঁলোকে মেৰিট লিষ্ট বনাব ঠিক আছে এই মেৰিট লিষ্টত মাৰ্ক বেসিছত তোমালোকৰ নাম থাকিব আৰু সেই মেৰিট লিষ্টৰ পৰা ষ্টুডেন্টক ইনষ্টিটিউশনে ইনফর্ম কৰিব যে তোমাৰ নামটো আহিছে তুমি এডমিশন লবা নেকি তাৰ পাছত তোমালোকৰ হ'ব এডমিশন এই বস্তুটো কেতিয়া হয় জানানে এতিয়া তেজপুৰ ইউনিভাৰ্সিটিৰ ক্ষেত্ৰত তোমালোকে অনলাইনতে পইচা পেমেন্ট কৰিব লাগিব আৰু পইচাটো পেমেন্ট কৰাৰ লগে এডমিশন ফিজটো দিয়াৰ লগে তোমালোকৰ এডমিশন হল বুলি ধৰা হয় আৰু বৰ্তমান সময়ত গোটেই ইউনিভাৰ্সিটি বিলাকত এই অনলাইনতেই এডমিশন হ'ব এখিনিলে ঠিকে আছে ৰেজিষ্ট্ৰেচন কৰিলা কোৰ্সৰ কাৰণে এপ্লাই কৰিলা মেৰিট লিষ্ট ওলাল যদি সিট পালা এডমিশন হল অনলাইনত দেন লাষ্ট কামটো তোমালোকৰ থাকে ফিজিক্যাল ভেৰিফিকেশন এই এটা দিনত তোমালোকৰ ইনষ্টিটিউশন খনে মাতিব তাতে তোমালোকৰ গোটেই ডকুমেন্ট বিলাক চেক কৰিব তাৰপিছত হিদিনাই তোমালোকৰ হোস্টেল এলট কৰিব যদি হোস্টেল দিব লগা আছে বাকি তোমালোকে হিদিনাৰ পৰা মানে একদম
অফিচিয়েলি তোমালোকে সেই ইনষ্টিটিউচনৰ কনৰ ষ্টুডেণ্ট হৈ যাবা এই গোটেই প্ৰচেছটোকে কাউন্সেলিং প্ৰচেছ বুলি কোৱা হয় বেলেগ একো বস্তু নাই তোমালোকে নিশ্চয় বস্তুখিনি গম পাইছা জাষ্ট নামটোৰে অলপ কনফিউজ লাগে এইটোৱে কম্পিটিটিভ এক্সাম বিলাকৰ ক্ষেত্ৰত এডমিশন প্ৰচেছটো গোটেইটো কাউন্সেলিং বুলি কোৱা হয় ঠিক আছে মই ভাবো এই ভিডিওটো তোমালোকক অলপ হলেও হেল্প কৰিব বহুতে এই বস্তুটো জানে তথাপিও ভিডিওটো বনোৱাটো মোৰ দায়িত্ব আছিল এই ইউটিউব চেনেলটোত মই এনেকুৱা এডুকেশ্যনাল ভিডিও লৈ আহো চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰা আৰু মই মোৰ জীৱনৰ ইউনিভাৰ্চিটি লাইফৰ বিভিন্ন মুহূৰ্ত শেয়াৰ কৰোঁ মিষ্টাৰ অসীম ইউনিক বুলি ইয়াৰ লগত কোলাবৰেট কৰি থোৱা আছে এই চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰা ধন্যবাদ